ইমানকৈ মানে কি কৰি আছে জানো ভিতৰত আৰে তই উঠা নিবা শৰণ দি আছো শুনা নাই নেকি ভিতৰতে কি কৰি আছিল আছিলো এনেই অ আকৌ ভিতৰতে গৈছো গৈছো ঘপককৈ ওলাই আহিছে খবৰ খাতি নিদিয়ে আকৌ কি কবি কি হ'ল আকৌ মায়ে তহঁতৰ ঘৰলৈ আহি খাবলৈ পঠিয়াই দিছে আকৌ এক্সাম শেষ হোৱা নাই জানো এতিয়া মোবাইলটোতে লাগি থাক যে সেইকাৰণে ফুৰি আহিবলৈ কৈছে ভালে কৰিলি দে পিছে মামী ক'ত গ'ল আছে আছে পাকঘৰত আছে চাগে কিবা কৰি আছে অঁ ঠিকে আছে দে তোৰ এক্সাম কেনেকুৱা হৈছে পিছে ভালেই হৈছে আৰু ঠিকে আছে তই যাচোন মাৰ লগত কথা পাতকে মোৰ অলপ কাম আছে ৰ ঠিক আছে হ'ব দে হেল্ল' কি হ'ল তোৰ মই তোক কোৱা নাছিলোঁ সোনকালে লগ কৰিবলৈ আহা বুলি মোৰ তোৰ লগত বহুত ইম্পৰ্টেণ্ট কথা এটা আছে কিনো কথা তই আহাচোন লগ পালেহে কম এইবোৰ কথা মোবাইলত কোৱা কথা নহয় নহয় অলপ পিছত গ'লে হ'ব দে কেলে মোৰ মানে পেহী ল'ৰাটো আহিছে এই জাজ আহি পাইছে মই যদি এনেকৈ ওলাই যাওঁ সি বেয়া পাব নহয় সেইকাৰণে তাৰ লগত অলপ কথা পাতি লওঁ তাৰপিছত মই যাম বাৰু তাকো লৈ যাম সিও আমাৰ গাঁওখন চাব পাৰিব অ'কে অ'কে ঠিক আছে বাৰু কিন্তু অলপ সোনকালে কবি সন্ধিয়া হ'লে মই তোক লগ কৰিব নোৱাৰোঁ

মই এনেই তহঁতৰ ঘৰখন ইমূৰৰ পৰা সিমূৰলৈ দেখাই নাই নহয় আজি দেখুৱাবি অঁ ঠিক আছে এতিয়া মি মামীয়ে মাতিছে তোক ভাত খাবলৈ কাৰণে নাই তহঁতৰ ঘৰত আহি তোকে ভাত খাবলৈ মাতিব আহিছোঁ মই মুখে মাতিব লাগে তই হ'ব দে হ'ব দে তোৰ ঘৰ মানে মোৰ ঘৰ মোৰ ঘৰ মানে তোৰ ঘৰ আৰু কি বেলেগ ঘৰ আছে নেকি সেইটো হয় বাৰু তোক মই আলহী নিচিনা নাভাবেয়ে নিজৰ ঘৰৰ মানুহৰ নিচিনা ভাবোঁ হ'ব দে হ'ব দে এতিয়া ইমান চেনেল এই দাইক মাৰি থাকিব নালাগে আহি ভাতকেইটা খাই লৈ সেই তই আকৌ গাঁৱৰ ফুৰিব যাব লাগিব নহয় অ'কে ঠিক আছে ব'ল ইমান সময় অহা নাই যে নহয় তেতিয়াহে আহিবা মই কোৱা নাই নেকি মোৰ পেহী লৰাটো আহিছিলে বুলি এই জানি মোৰ পেহী লৰা নমস্কাৰ দেই পিছে তোমাক চিনি পোৱা নাই যে অ ইমান কোৱাই নাই নাই কোৱা ক মোক কৈছে তেওঁ গৈ পেলাই সকলোবোৰ গম পাবি সুদাচন তাক মই কোন হয় এতিয়া সুধিবলৈ দৰকাৰ নাই আৰু গম পালোঁ অঁ তুমি কিবা পঢ়ি আছা নেকি হয় হয় মই পঢ়ি আছোঁ কোন কলেজত ডিব্ৰুগড় কলেজত পঢ়ি আছোঁ অঁ হয় নেকি তাতেতো ময়ো পঢ়ি আছোঁ তুমি কিহৰ পিছে ফাৰ্ষ্ট ইয়েৰ অঁ তুমি মানে জুনিয়ৰ অঁ কিন্তু আজিলৈকে কলেজত দেখা নাই যে নাই নাই মই মানে কলেজত গ'লেও ক্লাছে কৰোঁ যে বেলেগত ঘূৰি নুফুৰোঁ সেইকাৰণে দেখা নোপোৱা চাগে ঠিকে আছে দিয়া কেতিয়াবা লগ পাম অ'কে ঠিক আছে হ'ব দিয়া এতিয়া মই তোমালোকে কথা পাতা মই অলপ চাইডতে ৰৈ আছোঁ ঠিক আছে

যোনদিনা ল'ৰাটো চাবলৈ আহিব সেইদিনা মই মোক পলোৱা লৈ আহিব লাগিব নহ'লে নিজে তোমালোকৰ ঘৰত সোমামগৈ নাই নাই এইবোৰ কি কৈছা তুমি মই সঁচাকে কৈছো মোৰ দম নথকা নিচিনা নাভাবিবা মই মিছা কথা নকওঁ হ'ব দিয়া মই কিবা এটা কৰিব লাগিব ৰ'বা তোমাৰ বিয়া পাতিলেতো বহুত টকা পইচা লাগিব ন সেইকেইটাতো কম চে কম গোটাই ল'ব দিয়া তাৰপিছত মই বাৰু তোমাক লৈ আহিম অ'কে ঠিক আছে ঐ হ'ল নে তোমাৰ কথা হ'ল হ'ল হ'ব দিয়া এতিয়া মই গৈ থাকোঁ সন্ধিয়াই হ'ব এতিয়া অ'কে ঠিক আছে যোৱা ভালকৈ যাবা ঠিক আছে অ তোমাৰ নামটো সোধাই নহ'ল নহয় কি নাম তোমাৰ অ মোৰ নাম ঠিক আছে হ'ব দিয়া আৰু লগ পাম পিছত হ'ব দিয়া বল ঘৰলৈ যাওঁগৈ তোক কথা এটা শুনোনে সুধ আকৌ কি কথা মামীয়ে গম পায়নে নাই নাই মাক এইবোৰ কথা কোৱাই নাই মায়ে গম পালে মোক দিব গাঁৱৰ ছোৱালী ভাল পোৱা এদিন নহয় এদিনতো তই আনিব লাগিব ন তেতিয়া গম পালে কি হ'ব আনিলে গম পালেও একো নহয় আৰু তেতিয়াতো মানি ল'বই লাগিব ন এতিয়া মানে গম পালে সিহঁতৰ ঘৰত সকীয়াব যায় যদি কথাটো বৰ বেয়া হৈ যাব সেইকাৰণেহে মই কোৱা নাই ঠিকে আছে তাই ছোৱালীজনীকেতো বৰ ভাল দেই সহজ সৰল উম তাকেই হ'ব দে ব'ল এতিয়া মায়ে চাগে আপুনি চিন্তা কৰি থাকে এতিয়া আমাৰ সৰু হৈ থাকা নাই আজি লগ পাই গলো তোমাৰ কলেজত

কি কৰোঁ এতিয়া বাৰু মই মই জ্যোতি চলে ফোন লগাব লাগিব হেল্ল' কি কৰি আছ তই আছো এনেকৈ বহুত ডাঙৰ কেছ এটা হৈ গ'ল কাইলৈ মোক লৈ যাব লাগিব তাই কাইলৈ মোক ল'ৰা চাবলৈ আহিব মই কি কৰোঁ বাৰু এতিয়া মাহঁতেতো মোক না কবলৈ দিয়াই নাই মই খালি কলেজ চামগৈ কলেজৰ পৰা বাঢ়ি বাঢ়ি তই লৈ যাব আহিব পাৰিবিনে বাৰু কাইলৈ অঁ কাইলৈ তই যদি নাহ তেনেহ'লে মই কিন্তু মৰি যাম কিন্তু বেলেগৰ লগত বিয়া নহওঁ ৰ ৰ ইমান অধৈৰ্য নহ'বিচোন মই কিবা এটা ভাবিব লাগিব মই এতিয়া ভাবিবলৈ টাইম নাই তই খালি মোক কাইলৈ লৈ যাব লাগিব তই কাম এটা কৰিবি তই কাইলৈ কলেজৰ পৰা মোনৰ লগত গুচি যাবি মোনহেঁতৰ ঘৰতে থাকিবি তই কাইলৈ মই মোনহেঁতৰ ঘৰৰ পৰা তোক লৈ আহিমগৈ ঠিক আছে বাৰু তই কিন্তু মোনক ফোন কৰি পেলাই কৈ দিবি কৈ দিম বাৰু ঠিক আছে হ'ব দে মই এতিয়া ৰাখিছোঁ আকৌ কথা পাতি থকা গম পালে মায়ে মোবাইল চবাইল সকলো ভাঙি পেলাব তেতিয়া মোৰ কথা পতা অসুবিধা হ'ব নহয় অ'কে ঠিক আছে হ'ব দে সেই প্ৰভু কাইলৈ দিনটোলৈহে অপেক্ষা আৰু কাইলৈ দিনটো ভালে ভালে গ'লেই হ'ল আৰু তোমাক জ্যোতিষে ফোন কৰি কিবা কৈছে নেকি অঁ কৈছে কৈছে তোমাক আমাৰ ঘৰতে থাকিবলৈ বিচাৰে সেই সন্ধিয়া আহি পেলাই তোমাক লৈ যাব অ'কে ঠিক আছে তুমি আমাক কথাটো ক'লা নেকি ক'লো কাম এটা কৰিবা জ্যোতিষৰ মাকক কৈ দিব নিদিবা জ্যোতিষৰ মাকে গম পালে আমাৰ ঘৰত কৈ দিবগৈ তেতিয়া গম পাব আৰু আমাৰ বিয়া কেঞ্চেল নাই নাই মাক মই ক'বলৈ দিয়া নাই আৰু মোৰ মা তেনেকুৱা নহয় মোৰ মা নকয় ঠিক আছে এতিয়া দেৰি কৰি নাথাকো আৰু ব'লা আমাৰ ঘৰলৈ ঠিক আছে ব'লা মা ক' মা অঁ তহঁত আহি দেই মা জানি আহা আহা ভিতৰলৈকে আহা ঠিক আছে দিয়ক খুৰী সেয়ে নহয় কথা এটা সোধো বেয়া নাপাওঁ নাই নাই খুৰী কিয় বেয়া পাম আকৌ কিমান দিন হ'ল জ্যোতিষক ভাল পোৱা

কিয়ন জ্যোতিষ হৈ কি হলিষ জ্য়োতি ইয়ালৈ আহিব ওলাওঁতে তাৰ ৰাস্তাটো এক্সিডেণ্ট হ'ল ভগৱান তুমি এইবোৰ কি কৰিলা কি কৰিম এতিয়া বাৰু মইতো ঘৰলৈ ঘূৰি যাব নোৱাৰো আৰু তাক তাক এবাৰ চাবলৈ যাব নোৱাৰো শেষবাৰলৈ মই তাক নেদেখিলো কিয় বাৰু ছোৱালীজনী জীৱনটো এনেকৈ কৰি ইয়াত মাজনী যি হ'ব লগা আছিল হ'ল আৰু এতিয়া তুমি বেছিকৈ খানা কথাখন কৰি নাথাকিবাচোন খুৰি মোৰ আৰু জীয়াই থাকিবলৈ ইচ্ছা নাই ময়ো মৰি যাওঁ নাই নাই এইবোৰ কথা মুখত নানিবা তুমি ভগৱানে কিবা নহয় কিবা এটা ৰাস্তা দিব ৰ'বা শুনা পাইছো হেনো তোৰ পুতেৰে ছোৱালী লৈ আহিছে পলুৱাই কি কোনে ক'লে আপোনালোকক শুনিছো কাৰণে আহিছো এইজনীয়ে নেকি ছোৱালীজনী চাওক আপোনালোকৰ কোনোবাই মিছা কথা কৈছে তাই আমাৰ ঘৰৰ আলহী

যে তই তাইক ভাল পাওঁ আৰু যদি তই তাইক খেদুৰ নিদি তেনেহ'লে গম পাম যে তই আৰু তোৰ মাৰ মিলি বিচ ষ্ট কৰি আছ গৈ থাকোঁ কাইলৈ সময়মতে গছৰ তলত হাজিৰ হবি মা এইবোৰ পাগলখনো কেলে মানে চিটি পকি থৈ গ'ল কি হ'ব দিয়া বাৰু

ভিতৰৰ পৰা দুৱাৰখন মাৰি ল'বা কোনোবা আহিলেও খুলি নিদিবা দুৱাৰখন নাই নাই মই ঘৰত নাথাকোঁ ময়ো যাম তোমালোকৰ লগত নাই নাই তুমি যাব নালাগে আমি কিবা এটা কৰি মেনেজ কৰি ল'ম মোৰ কাৰণেহে তোমালোকে বিপদত পৰিছা সেইকাৰণে মই যোৱাটো জৰুৰী মই কম কৰি লাগিলে মই তোমালোকৰ ঘৰৰ পৰা গুচি যাম তথাপি তোমালোকৰ বিপদত পৰিবলৈ নিদিওঁ ঠিক আছে ক'লা নহ'লে গাঁও ঘৰৰ দেউতা আপুনি কিবা এটা কওক মোৰ তুমি বোলে কালি ছোৱালী এজনীক ভিতৰত কমাই দিছা কথাটো সঁচা নে মিছা সঁচা বৰ্তা ছোৱালীজনীক তুমি ভাল পোৱা নে নাই নাই মই ভাল নাপাওঁ তাই মোৰ লগৰহে তাই যদি তোমাৰ লগৰ তেনেহ'লে লগৰ ছোৱালী ৰাতি থকাটো কি দৰকাৰ নাই মানে তাই দেৰি হৈ গ'ল সেইকাৰণে আমাকতে ৰৈ গ'ল এইটো কেতিয়াও মই জানি ল'ব নোৱাৰোঁ তাৰ মাকে প্ৰত্যেকেই মিনিট বিজনেছ কৰিছে এইবোৰ মই সকলো গম পাই আছোঁ চাহ খুৰা মই কালিও কৈছোঁ আজিও কৈছোঁ এইবোৰ অলাগতিয়াল কথা কৈ নাথাকিব মোক এনেই খং উঠাই নল'ব তোমাৰ খং উঠিলেও উপায় নাই তুমি যদি ছোৱালীজনীক বিজনেছ কৰিবলৈ আনিছা তেনেহ'লে এইটো বহুত ডাঙৰ ভুল যদি বিজনেছ কৰিবলৈ আনিছা তেনেহ'লে পুলিচত তোমাক পুলিচত গোটাই দিয়া হ'ব তোমাৰ ওচৰত এটাই অপশ্যন আছে তুমি তাইক বিয়া পাতিব লাগিব নহ'লে তুমি জেলত যাব লাগিব তোমাৰ ওচৰত দুটা অপশ্যন আছে কোনটো চইচ কৰিবা তুমি আপোনালোকে কৈছে যেতিয়া মই থানাতে যাম কাৰণ মই তাইক বিয়া পাতিব নোৱাৰোঁ মই যদি তাইক বিয়া পাতোঁ মোৰ বহুত ডাঙৰ ভুল হ'ব কিন্তু এটা কথা মই একো ভুল কৰা নাছিলোঁ নাই নাই সি জেলত যাব নোৱাৰে মই বিয়া হ'ম তাৰ লগত আৰু তুমি এইবোৰ কি কৈছা অঁ মই ঠিকেই কৈছোঁ তুমি যদি তাৰ লগত বিয়া হয় তেনেহ'লে কি এইটোৱে তোমাৰ ক্ষীৰত সেন্দুৰ দিব লাগিব সোধা সি তোমাক সেন্দুৰ দিব পাৰিবনে নাই মন তুমি মোক সেন্দুৰ দিব পাৰিবানে কিন্তু তুমি জেলত থকাটো মই একেবাৰে বিচৰা নাই প্লিজ তুমি মোক শিৰত সেন্দুৰ দি দিয়া অঁ দি দে দি দে চৰি আৰু মোক ভুল নুবুজিবা নাই নাই মই ভুল বুজা নাই এতিয়া আপোনালোকৰ শান্তি হ'ল অঁ এতিয়া হ'ল এতিয়া তুমি ঘৰলৈ যাব পাৰা তুমি এনেকুৱা কিয় কৰিলা মোৰ এইটো বাহিৰে একো ৰাস্তা নাছিল এইটোৱে শেষ পথ

বিয়া হৈছে নাই নাই মই আকৌ কেলে মই সুখৰ থাকিবলৈ চেষ্টা কৰিম তোমাৰ চকুত কেতিয়াও চকু পানী আনি আহিবলৈ নিদিওঁ